এটা সুস্থ মনৰ বাবে এটা সুস্থ দেহ প্ৰয়োজন। হৰেন্দ্ৰনাথ তালুকদাৰ নামৰ যেতিয়া মই ক্লাছ এইটত পঢ়ি আছিলোঁ এজন যোগা প্ৰশিক্ষক তেখেত গৈছিল নলবাৰী আছিল মই ক্লাছ এইটত থাকোঁতে মই তেওঁৰ সেই যোগাৰ প্ৰায় তেওঁ যি প্ৰদৰ্শন কৰিছিলে শ্ব' আমাৰ স্কুলত কৰিছিলে মই আকৰ্ষিত হৈছিলোঁ মই একদম ৰাতিপুৱা কৰোঁ শুই উঠিলে মই যেনেকৈ মানুহে শুই উঠি মুখ ধুৱে ব্ৰাছ কৰে মই তেনেধৰণেই ইয়াক লৈছোঁ হয় এই যি ব্যায়াম বা যি এই শাৰীৰিক অনুশীলন তাৰ ভিডিঅ' দেখিলে আৰু এই মুহূৰ্তত আমাৰ সৈতে আছে কৃষিমন্ত্ৰী অতুল বৰা আমাৰ সৈতে আছে আৰু আমি তেওঁৰ পৰা আমি জানিব চেষ্টা কৰিম যে তেওঁ কেনেদৰে সুস্থ সুঠাম এই শৰীৰ বৰ্তমান তেওঁ সুস্থ সুঠাম হৈ আছে আৰু কিয় তেওঁ এনেদৰে প্ৰতিদিনে তেওঁ এই এক্সাৰচাইজ কৰে কেনেদৰে কৰে আমি জানিব চেষ্টা কৰিম ছাৰ আপুনি যিহেতু সদায় মনে প্ৰাণে বিশ্বাস কৰোঁ এটা সুস্থ মনৰ বাবে এটা সুস্থ দেহ প্ৰয়োজন মই কিমান সুস্থকৈ ৰাখিব পাৰিছোঁ মই নিজে নাজানো চেষ্টা কৰিছোঁ কাৰণ মই ক্লাছ এইটত হৰেন্দ্ৰনাথ তালুকদাৰ নামৰ যেতিয়া মই ক্লাছ এইটত পঢ়ি আছিলোঁ এজন যোগা প্ৰশিক্ষক তেখেত গৈছিল নলবাৰী আছিল মই ক্লাছ এইটত থাকোঁতে মই তেওঁৰ সেই যোগাৰ প্ৰায় তেওঁ যি প্ৰদৰ্শন কৰিছিলে শ্ব' আমাৰ স্কুলত কৰিছিলে মই আকৰ্ষিত হৈছিলোঁ তেতিয়া এখন চাৰ্ট দি গৈছিলে যোগাৰ চাৰ্ট এখন আৰু তেতিয়াৰ পৰা কম বেছি পৰিমাণে পিছত যেতিয়া কলেজত আহিলোঁ তেতিয়া মানে মই ডাম্বেল বাৰবেল হাতত ল'লোঁ অলপ ৱেইট ট্ৰেইনিং কৰা আৰম্ভ কৰিলোঁ কিন্তু ছাইড বাই ছাইড যোগাত প্ৰয়োজনীয় যোগাকেইটা মই কৰি থাকোঁ আৰু এতিয়াও সেইটো অভ্যাসটো মোৰ আছে আজি ইমান বছৰে এটি ধাৰাবাহিকতাটো মই ৰক্ষা কৰিবলৈ মই চেষ্টা কৰি আছোঁ খুব ব্যস্ততা নহ'লে মই প্ৰত্যেক দিনেই মই অলপ অলপ মই অলপ মানে অলপ বেছিকৈ কৰোঁ অলপ আজিকালি আগতেতো বহুত ৱেইট ট্ৰেইনিং কৰিছিলোঁ এতিয়া ৱেইট তেনেকৈ নলওঁ খুব ৰেয়াৰ অলপ অলপ কম কমকৈ কৰোঁ কিন্তু মই ফ্ৰী হেণ্ড এক্সাৰচাইজ আৰু কেইটামান দৰকাৰী বুলি ভাবা তেনেকৈ যোগাসন মই কৰোঁ প্ৰতিদিনে আপুনি কৰে এনেই সময় কোনটো বাছি লয় আপুনি মই একদম ৰাতিপুৱা কৰোঁ শুই উঠিলে মই যেনেকৈ মানুহে শুই উঠি মুখ ধুৱে ব্ৰাছ কৰে মই তেনেধৰণেই ইয়াক লৈছোঁ যিহেতু যুৱ প্ৰজন্মই এই ভিডিঅ' মাজতে ভাইৰেল হ'ল আপোনাৰ যি শাৰীৰিক অনুশীলনৰ ভিডিঅ' ভাইৰেল হ'ল বহুতে আপোনাক চাই পেলাই উৎসাহিত হৈছে কি ক'ব যুৱ প্ৰজন্মক কি ক'ব মই যুৱ প্ৰজন্মক এটাই আহ্বান জনাওঁ কিয় আপোনালোকে দেখিছে আজিকালি যুৱকবিলাক মই ভাবোঁ যে বিপথে নাযাবৰ কাৰণেও এনেকুৱা ধৰণৰ ধৰক শাৰীৰিক ব্যায়াম যোগা অত্যন্ত প্ৰয়োজন তো ভাৰত চৰকাৰে এতিয়া যথেষ্টই গুৰুত্ব দিছে ইণ্টাৰনেশ্যনেল যোগা ডে আজি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ কাৰণে ইয়াৰ সম্ভৱ হৈ উঠিছে মই ভাবোঁ স্কুল কলেজত সকলোতে এইটো থকাটো অত্যন্ত দৰকাৰ একদম মানে এটা এটা কোৰ্চ হিচাপেই মই ভাবোঁ যদি ৰাখে তেতিয়াহ'লে বহুত মানুহৰ বা ল'ৰা ছোৱালীৰ যথেষ্ট উপকাৰ হ'ব আৰু লাইফটো অলপ শৃংখলাবদ্ধ হ'ব ডিচিপ্লিন লাইফ এটাৰ কাৰণেও মই ভাবোঁ এইটো অত্যন্ত দৰকাৰ আৰু ই বহুত শাৰীৰিক শক্তিয়ে নহয় মানসিক শক্তি যোগায় জীৱনত মই বহুত প্ৰত্যাহ্বানৰ মুখামুখি হৈছোঁ কিন্তু কোনো প্ৰত্যাহ্বানে মোক মই সেইখিনি প্ৰত্যাহ্বান মই হেলাৰঙে মই পাৰ কৰিব পাৰিছোঁ কোনোদিনেই মোৰ মনলৈ মই মোৰ হতাশ মই হোৱা নাই মই কেতিয়াও ভাগি পৰা নাই মোৰ ব্যক্তিগত জীৱনটোত ৰাজনৈতিক জীৱনত মানে এই ইতিহাসটোৱেই মানে কি এইটো তল ওপৰ উত্তৰণ বিপৰ্যয় কিন্তু মই কোনোদিনে মই একেধৰণেই আছোঁ একেধৰণে মোৰ মন একেধৰণেই আছে মোৰ মন এতিয়াও মানে তেনেকৈ আছে এইটো বয়সত যিখিনি এক্সাৰচাইজ কৰিছে ইমান সহজো নহয় কিন্তু বহুতে আপোনাৰ বয়সত নোৱাৰে থাকিলে একো নাই প্ৰেক্টিচৰ ওপৰত গোটেই কথাখিনি নিৰ্ভৰ কৰে তো গেপ এটা হৈ গ'লে ডেফিনেটলি অসুবিধা হ'লহেঁতেন মই কিন্তু এটা কথা উল্লেখ কৰিব বিচাৰিছোঁ যে খাদ্য শাৰীৰিক অনুশীলনৰ লগতে মন্ত্ৰীগৰাকী কিন্তু খাদ্যৰ ক্ষেত্ৰতো বহু সচেতন আপুনি আপোনাৰ কথা খাদ্যটো সচেতন মানে মোৰ এটা বেয়া অভ্যাস আছে বদ অভ্যাস মই মানে অলপ বেছি খাদ্য প্ৰিয় কাৰণ আগতে মই বেছি টাইম এক্সাৰচাইজ কৰিছিলোঁ এক্সাৰচাইজ কৰাৰ কাৰণে হয়তো কনজামশ্যন হৈ যায় সিমান অপকাৰ নকৰে কিন্তু এই যে এক্সাৰচাইজবোৰ কমি গ'ল কিন্তু মোৰ যি লোভটো বা আকৰ্ষণটো এই খাদ্যখিনিৰ প্ৰতি মোৰ একেই থাকিল সেইকাৰণে মই এতিয়া যিমান পাৰোঁ লাহে লাহে মই একদম কমাবলৈ যত্ন কৰি আছোঁ আৰু যদি মই খোৱাটো কণ্ট্ৰল কৰিব পাৰিলোঁহেঁতেন তেতিয়াহ'লে মই ভাবোঁ যে মানে আৰু ঠিকে থাকিলোঁহেঁতেন
আৰু যেতু এগুৰাকী মন্ত্রী অতুল বৰাই কথা উল্লেখ কৰিছে যে খাদ্যৰ যি তেওঁ সখ আছে সেই খাদ্য সখৰ বিষয়ে তেওঁ কলে খাদ্যৰ ক্ষেত্ৰত তেওঁ এক সখ আছে বুলি তেওঁ উল্লেখ কৰিছে আৰু লগতে মন্ত্রীগৰাকী যি শাৰীৰিক অনুশীলন কৰিছে সেই শাৰীৰিক অনুশীলনৰ ভিডিঅ' মাজতে ভাইৰেল হ'ল আৰু মন্ত্রীগৰাকী এই ক্ষেত্ৰত তেওঁ যি শাৰীৰিক চৰ্চা সেই শৰীৰ চৰ্চা তেওঁ ক্ষেত্ৰত যুৱ প্ৰজন্মকো বহু উপদেশ দিছে NB News, সহজ সরল ভাষাত নবভারতর কথা